ডেজিগনেশ্যনক লৈ বহুত খেলিমেলি দেখি থাকোঁ আচলতে স্নাতক শিক্ষক এজনৰ ডেজিগনেশ্যনটো গ্ৰেজুৱেট টিচাৰ্ছ হ'ব লাগে সেইটো কেনেকৈ আপুনি গম পাব সেইটো আপোনাৰ FinAssamৰ আপোনাৰ যিখন চেলাৰী শ্লিপ আছে চেলাৰী শ্লিপখনত আপোনাৰ ডেজিগনেশ্যন আপোনাৰ নামৰ লগতে লিখা থাকিব তাত আপুনি পৰীক্ষা কৰিব যদি আপোনাৰ DSC দ্বাৰা নিয়োজিত ইনস্পেক্টৰ স্কুলছৰ দ্বাৰা নিয়োজিত তেতিয়াহ'লে আপোনাৰ শুদ্ধ ডেজিগনেশ্যনটো হৈছে গ্ৰেজুৱেট টিচাৰ্ছ এছিষ্টেণ্ট টিচাৰ্ছ নহয় আৰু যদি আপোনাৰ এছিষ্টেণ্ট টিচাৰ্ছ হৈ আছে কেনেকৈ গ্ৰেজুৱেট টিচাৰ্ছলৈকে শুদ্ধ কৰিব লাগে সেইটো আমাৰ এই ভিডিঅ'টোত আজি দেখুৱাম গতিকে আপোনালোকে ভিডিঅ'টো চাওক আৰু যদি ভুল হৈ আছে এতিয়া আপুনি শুদ্ধ কৰি লওক এইখন এখন পে স্লিপ ইয়াতে আপুনি ডেজিগনেশ্যন দেখিব গ্ৰেজুৱেট টিচাৰ হৈ আছে আপুনি আপোনাৰ পে স্লিপখন পৰীক্ষা কৰিব তাত ডেজিগনেশ্যনটো কি হৈ আছে চাব যদি এইটো এছিষ্টেণ্ট টিচাৰ হৈ আছে আৰু আপুনি গ্ৰেজুৱেট টিচাৰলৈকে সলনি কৰিব বিচাৰিছে তেতিয়াহ'লে ইয়াৰ পিছৰ ষ্টেপকেইটা আপুনি ফ'ল' কৰক পোনপ্ৰথমে আপোনালোকে fin.assam.gov.in এই ৱেবছাইটত যাব আৰু ইয়াতে যোৱাৰ পাছত আপুনি ইউজাৰ লগ ইনলৈকে যাব ইউজাৰ লগ ইনটো হৈছে DDO লগ ইন হয় সাধাৰণতে আমি এমপ্লয়ী লগ ইন কৰোঁ যিটো আমাৰ নিজৰ হয় কিন্তু ইউজাৰ লগ ইনটো DDO লগ ইন গতিকে ইয়াত DDO পাছৱৰ্ড আৰু ইউজাৰ নেম ব্যৱহাৰ কৰি পেলাই ইয়াক লগ ইন কৰিব লাগিব গতিকে আপুনি আপোনাৰ বিদ্যালয়ৰ প্ৰধানৰ জনাব যাতে তেওঁ আপোনাৰ এই ডেজিগনেশ্যনটো আপডেট কৰি দিয়ে বা আপুনি নিজেই তেওঁৰ লগত বহিও এই কামটো কৰি ল'ব পাৰে বা আপোনাৰ বিদ্যালয়ত যদি LDA আছে তেখেতৰ সহায়তো আপুনি এই কামটো কৰিব পাৰিব গতিকে লগ ইন ID পাছৱৰ্ড আপুনি ইনচাৰ্ট কৰাৰ পাছত নেক্সট কামটো হৈছে আপুনি লগ ইন কৰক লগ ইনৰ পিছত আপোনাৰ ডিটেইলছটো এনেকৈ শ্ব' কৰিব এখন হ'ল FinAssam ডেছবৰ্ড আপুনি যাব লাগিব এমপ্লয়ী এণ্ড পে'ৰল ইয়ালৈকে ইয়াতে ক্লিক কৰাৰ পাছত আপোনালোকৰ বিদ্যালয়ৰ স্কুলৰ যিমান আপোনালোকৰ এমপ্লয়ী আছে এইবোৰ নামসমূহ ইয়াতে শ্ব' কৰিব আপুনি যাব লাগিব আপোনাৰ নামৰ এগেইনষ্টত যিটো ইয়াতে P আখৰটো আছে ইয়াতে আপুনি যাব লাগিব আপডেট পোষ্ট ডিটেইলছ তাতে পাব আনহাতে আপুনি যদি আপোনাৰ পোষ্টটো চাব বিচাৰে ইয়াতেও আপুনি পোষ্ট নামৰ এটা অপশ্যন দেখিছে এমপ্লয়ী ডিটেইলছত গৈ ইয়াতে পোষ্টটো আপুনি চাব পাৰিব আচলতে আপোনাৰ পোষ্টটো কি নামত আছে যদিহে ক'ৰবাত এইটো ভুল হৈ আছে তেতিয়াহ'লে আপুনিও এইটো শুদ্ধ কৰিব পাৰিব ইয়াতে দুই ধৰণৰ পোষ্ট থাকে এটা হ'ল আপোনাৰ স্কুলৰ পোষ্ট মতে কি হৈ আছে আনহাতে আপোনাৰ ট্ৰেজাৰী মতে এই পোষ্টটো কি হৈ আছে এই দুয়োটাই আপুনি ইয়াতে চেক কৰিব পাৰিব আৰু এইটো আপুনি গ্ৰেজুৱেট টিচাৰ্ছ হৈ আছে নাই সেইটো শুদ্ধ কৰি ল'ব এতিয়া পোষ্ট ডিটেইলছ যদি আপুনি আপডেট কৰিব বিচাৰে তেতিয়াহ'লে প্ৰথমতে ইয়াতে একদম আপুনি সোঁফালে যিটো আপডেট পোষ্ট ডিটেইলছ বুলি P অপশ্যনটো আছে ইয়াতে ক্লিক কৰিব মোবাইলত আপুনি কৰিব নোৱাৰিব কম্পিউটাৰতে কৰিব লাগিব পোষ্ট ডিটেইলছত যোৱাৰ পাছত আপোনাৰ ইয়াতে কমপ্লিট ডিটেইলছবোৰ ওলাব এই ডিটেইলছবোৰ ওলোৱাৰ পিছত আপুনি ইয়াতে এটা অপশ্যন পাব পোষ্ট/ছাৰ্ভিচ এই পোষ্ট/ছাৰ্ভিচতে আপুনি ক্লিক কৰিলে গোটেই পোষ্টবোৰ ইয়াতে লিষ্ট কৰি থোৱা দেখা পাব এই পোষ্টসমূহ লিষ্ট কৰি থোৱা পোষ্টৰ পৰা আপুনি এছিষ্টেণ্ট টিচাৰ ক্লাছিকেল টিচাৰ্ছ হিন্দী টিচাৰ্ছ ইয়াতে গোটেইবোৰ আছে ICT ইনষ্ট্ৰাক্টৰ আপুনি গ্ৰেজুৱেট টিচাৰ ক্লিক কৰিব ইয়াৰ লগতে আৰু কেইটামান বস্তু একেলগে আপডেট কৰি ল'ব লাগিব সেইকেইটা হৈছে নেচাৰ অফ এমপ্লয়মেণ্ট বহুতৰ নেচাৰ অফ এমপ্লয়মেণ্টটো ভুল হৈ থাকে মই ক্লিক কৰি দিছোঁ এইটো মোৰ ক্ষেত্ৰত পাৰ্মানেণ্ট নেক্সট আৰু কেইটামান ইয়াতে আছে আপুনি ইনচাৰ্ট কৰিবলগীয়া বস্তু যেনে হাউচ ৰেণ্ট আপোনাৰ কাৰণে এডমিচিবল হয় নে নহয় সেইটো আপুনি দিব লাগিব হাউচ ৰেণ্ট যদি এডমিচিবল হয় তেতিয়াহ'লে হাউচ ৰেণ্টটো কোনটো এৰিয়া কেটেগৰীত পৰে আদাৰ প্লেচেছ অফ পোষ্টিং ডিষ্ট্ৰিক্ট এণ্ড ছাব ডিভিজনেল হেডকোৱাৰ্টাৰ্ছ এমপ্লয়ী পোষ্টেড ইন গুৱাহাটী মেট্ৰ' এৰিয়া X cities Y cities Z cities কোনটোত পৰিব মোৰ যিহেতু ৰুৰেল এৰিয়া গতিকে আমাৰ Z citiesত পৰে আৰু আপোনাৰ স্পাউচ গভৰ্ণমেণ্ট এমপ্লয়ী হয় নে নহয় সেইটো ইয়াতে মেনশ্যন কৰিব লাগিব এইখিনি মেনশ্যন কৰাৰ পাছত আপুনি আপডেট ক্লিক কৰি দিব আৰু আপডেট কৰি দিলে আপোনাৰ ডিটেইলছখিনি ইয়াতে আপডেট হৈ যাব আৰু ডিটেইলছ ছেভ আপডেটেড ছাকচেছফুলি তলত দেখা পাব গতিকে এনেধৰণে আপুনি আপোনাৰ পোষ্ট ডিটেইলছটো আপডেট কৰিব পাৰে আৰু আপোনাৰ এছিষ্টেণ্ট টিচাৰ যদি হৈ আছে এইটো সোনকালে আপুনি গ্ৰেজুৱেট টিচাৰলৈকে কনভাৰ্ট কৰি ল'ব ধন্যবাদ